তিয়হৰ খাৰ খাই ভাল পাইনে? আজি মই আপোনালোকলৈ তিয়হৰ খাৰৰ ৰেচিপি লৈ আহিছোঁ। এই দুটা হ'ল মাটি তিয়হ। বাকলি গুচাই ল'লোঁ, মূৰটো কাটি আঠাখিনি এনেকৈ ঘূৰাই ঘূৰাই গুচাই ল'ম। তিয়হখিনি দুখ দুখকৈ কাটি ল'লোঁ, ইচ্ছা কৰিলে আলু দিব পাৰে। মই কেৰাহী পাতি ল'লোঁ, সৰিয়হৰ তেল দিছোঁ, তেল গৰম হ'লত কালজিৰা, কেইটামান নহৰু, পিঁয়াজ দি পেলাই ভালকৈ এয়া লৰাই লৈছোঁ। এটা শুকান জলকীয়াও মই ছিঙি দিছোঁ আৰু ইয়াত দিম এতিয়া ধোৱা মগু। ধোৱা মগুকেইটা ধুই পেলাই অকণমান সময় তিয়াই ৰাখিছিলোঁ। নিমখ দিছোঁ, কলখাৰ দিছোঁ। কলখাৰ নাথাকিলে আপোনালোকে চ'দা খাৰ ব্যৱহাৰ কৰিব পাৰে। এক চামুচৰ চাৰিভাগৰ এভাগহে দিব। প্ৰায় 3 মিনিটমান ঢাকি ৰাখিলোঁ আৰু অকণমান পানী যোগ কৰিলোঁ। আকৌ 2 মিনিট ঢাকি ৰখাৰ পিছত আমাৰ খাৰৰ আঞ্জা হৈ গ'ল। আৰু খাৰৰ আঞ্জাত কেঁচা তেল দিলেহে জুতি বাঢ়ে, গতিকে কেঁচা তেল দি মই এয়া পৰিৱেশন কৰিলোঁ।